আন এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছো। লকডাউন আৰু কৰোণাৰ সংক্ৰমণৰ বাবে বিদ্যালয় মহাবিদ্যালয়সমূহ ইতিমধ্যে বন্ধ হৈ আছে। গুৱাহাটী মহানগৰীৰ এখন সম্ভ্ৰান্ত বিদ্যালয় লিটিল ফ্লাৱাৰ স্কুল, আৰু লিটিল ফ্লাৱাৰ স্কুলে এইবাৰ চৰকাৰী নিৰ্দেশনা অমান্য কৰিছে। 25% ৰেহাই লৈ মাচুল সংগ্ৰহ কৰিবলৈ দিয়া হৈছিল চৰকাৰী এক নিৰ্দেশনা, কিন্তু সেই সকলোবোৰ নিৰ্দেশনাক ভেঙুচালি কৰিছে সম্ভ্ৰান্ত লিটিল ফ্লাৱাৰ স্কুলে আৰু সম্পূৰ্ণ মাচুল সংগ্ৰহ কৰিছে এতিয়া শিক্ষাৰ্থীৰ পৰা। আৰু চৰকাৰী নিৰ্দেশনাক তেওঁলোকে নামানে সম্ভ্ৰান্ত লিটিল ফ্লাৱাৰ স্কুলে সেই নিয়ম ভংগ কৰিছে। চৰকাৰী নিৰ্দেশনাক তেওঁলোকে ভেঙুচালি কৰিছে আৰু শিক্ষাৰ্থীৰ পৰা সৰকাইছে ধন। ইতিমধ্যে উল্লেখ কৰা হৈছিল মাৰ্চ মাহৰ পৰা ছেপ্টেম্বৰলৈকে 25% মাচুল ৰেহাই দিব লাগিব আৰু এই নিৰ্দেশ দিয়া হৈছিল চৰকাৰৰ তৰফৰ পৰা। কিন্তু লিটিল ফ্লাৱাৰ বিদ্যালয়ে চৰকাৰী নিৰ্দেশনা নামানি সংগ্ৰহ কৰিছে সম্পূৰ্ণ ধন। আৰু ইয়াকে লৈ এতিয়া প্ৰতিক্ৰিয়াৰো সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। লিটিল ফ্লাৱাৰ স্কুলে কম্পিউটাৰ টেকনিকেল ক্লাছৰ নামত সংগ্ৰহ কৰিছে মাচুল, টিউচন ফিজৰ লগতে আন আন বিষয়ৰ ওপৰতো সংগ্ৰহ কৰিছে ধন। বাৰম্বাৰ বিতৰ্কত সোমাই পৰা লিটিল ফ্লাৱাৰ স্কুল পুনৰবাৰ বিতৰ্কৰ মাজত সোমাই পৰিছে। চৰকাৰী নিৰ্দেশনা নামানি অতিৰিক্ত মাচুল সংগ্ৰহ কৰি আহিছে লিটিল ফ্লাৱাৰ স্কুলে। আৰু যিহেতু বৰ্তমান যি পৰিস্থিতি হৈ আছে সেই পৰিস্থিতিৰ লগত সংগতি ৰাখিয়ে এই নিৰ্দেশনা দিয়া হৈছিল চৰকাৰৰ তৰফৰ পৰা। এই নিৰ্দেশনা সকলোৱে মানিব লাগিব বুলি ইতিমধ্যে উল্লেখ কৰা হৈছিল। আন আন বিদ্যালয়সমূহে এই নীতি নিয়মসমূহ ভালদৰে মানিছে, চৰকাৰী নিৰ্দেশনা তেওঁলোকে পালন কৰিছে, কিন্তু বাৰে বাৰে এনেধৰণৰ কাম কৰা এই লিটিল ফ্লাৱাৰ স্কুলখন পুনৰবাৰ এইবাৰ বিতৰ্কৰ মাজত সোমাই পৰা পৰিলক্ষিত হৈছে। কাৰণ তেওঁলোকক কোৱা হৈছে যে মাৰ্চ মাহৰ পৰা ছেপ্টেম্বৰ পৰ্যন্ত শিক্ষাৰ্থীৰ পৰা সম্পূৰ্ণ মাচুল আদায় কৰিব নোৱাৰিব, 25% ৰেহাই দিবই লাগিব, ই বাধ্যতামূলক। কিন্তু তাৰ পাছতো তেওঁলোকে চৰকাৰী নিৰ্দেশনাক ভেঙুচালি কৰিছে, শিক্ষাৰ্থীৰ পৰা সৰকাইছে ধন আৰু সম্পূৰ্ণ ধন তেওঁলোকৰ পৰা লোৱা পৰিলক্ষিত হৈছে। কম্পিউটাৰ টেকনিকেল ক্লাছৰ নামত তেওঁলোকে মাচুল সংগ্ৰহ কৰিছে, টিউচন ফিজৰ লগতে আন আন বিষয়ৰ ওপৰতো তেওঁলোকে ধন সংগ্ৰহ কৰা পৰিলক্ষিত হৈছে। আৰু এয়া হৈছে ৰিচিপ্ট, আমি আপোনালোকক দেখুৱাইছোঁ, য'ত তেওঁলোকে 25% ৰেহাই দিয়া পৰিলক্ষিত হোৱা নাই, তেওঁলোকে সম্পূৰ্ণ ধন আদায় কৰিছে শিক্ষাৰ্থীসকলৰ পৰা। আৰু ইয়াৰ পূৰ্বেও এনেধৰণৰ বহু বিতৰ্কৰ মাজত সোমাই পৰিছিল লিটিল ফ্লাৱাৰ স্কুল, আৰু পুনৰবাৰ সেই একেই বিতৰ্কত সোমাই পৰা পৰিলক্ষিত হৈছে। শিক্ষাৰ্থীসকলৰ পৰা এইদৰেই সম্পূৰ্ণ মাচুল সংগ্ৰহ কৰিছে, টিউচন ফিজৰ নামত তেওঁলোকে মাচুল সংগ্ৰহ কৰিছে, আন আন বিষয়ৰ ওপৰত তেওঁলোকে ধন সংগ্ৰহ কৰিছে, লগতে কম্পিউটাৰ টেকনিকেল ক্লাছৰ নামতো তেওঁলোকে মাচুল সংগ্ৰহ কৰাৰ এক অভিযোগ উত্থাপিত হৈছে। চৰকাৰী নিৰ্দেশনাক অমান্য কৰিছে গুৱাহাটী মহানগৰীৰ এখন সম্ভ্ৰান্ত বিদ্যালয় লিটিল ফ্লাৱাৰ স্কুলে।